বর্তমান বানপানী পরিস্থিতিয়ে যথেষ্ট রাইজক জয়াতু ভোগাইছে। গতিকে এই অবস্থাটো আমি বুঝ লবর বাবে নির্বাচিত জনপ্রতিনিধি সকলে তিনি নিশায় রাইজক লগত চেষ্টা চলাই আহিছে আৰু অসম সরকারে যাবতীয় সাহায্য প্রদান করার নিমিত্তে যৎপূর্ণাস্তি চেষ্টা চলাই আহিছে। গতিকে অসমৰ অন্যান্য ঠাইৰ লগতে খোৱাং সমষ্টিটো বহু বেছি বানপানী হৈছে, যাৰ ফলত ৰাইজেতো ক'ব বিচাৰে যে আটাইতকৈ যোৱা বহু বছৰৰ পাছত বেছি বানপানী এবাৰ তেখেতসকলে প্ৰত্যক্ষ কৰিছে, আৰু যাৰ ফলত হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হৈছে, গৰু ম'হো উটি গৈছে। গতিকে ৰাইজৰ ক্ষয় ক্ষতিৰ সন্দৰ্ভত ৰাজ্য চৰকাৰেও সমীক্ষা চলাব আৰু আমাৰ জনপ্ৰতিনিধি মৰা খোৱাং সমষ্টি চক্ৰধৰ গগৈ ডাঙৰীয়া প্ৰথম দিনটোৰ পৰাই তিনি নিশাই ৰাইজক লগত লৈ ইয়াত ক্ষতিগ্ৰস্ত ৰাইজৰ অৱস্থাৰ বুজ লৈছে আৰু যিবিলাক আশ্ৰয় শিবিৰ আছে সেই শিবিৰবিলাকতো যাৱতীয় খাদ্যবস্তুৰ লগতে ঔষধ সামগ্ৰী যোগান ধৰিছে, পশু খাদ্যও যোগান ধৰা হৈছে। গতিকে মই তিনিটা ৰিলিফ কেম্প আজি খোৱাঙত ভ্ৰমণ কৰিলোঁ, ক্ষতিগ্ৰস্ত ৰাইজৰ সৈতে মত বিনিময় কৰিলোঁ, তেখেতসকলকো মই সুধিলোঁ, তেখেতসকলে কৈছে যে আমি সকলোবিলাক চৰকাৰ সাহাৰ্য নিয়মমতে পাই আছোঁ। গতিকে মই আশা ৰাখিছোঁ বানপানী শুকোৱাৰ লগে লগে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যিটো নিয়ম হয় সমীক্ষা চলাব সমগ্ৰ অসমতে। আমাৰ খেতিয়ক ৰাইজৰ বিভিন্ন ঠাইত বসবাস কৰা ৰাইজৰ যিখিনি ক্ষয় ক্ষতি হৈছে তাৰ ওপৰত প্ৰতিবেদন প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰলৈ পঠিয়াব আৰু কেন্দ্ৰীয় চৰকাৰে তাৰ ভিত্তিতেই ৰাজ্য চৰকাৰক সকলো ধৰণৰ সহযোগিতা আগবঢ়াব। আৰু এতিয়াও মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমৰ বানপানী অৱস্থা বুজ ল'বৰ বাবে অসম চৰকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সৈতেও কথা বতৰা পাতিছে আৰু কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সকলো ধৰণৰ সহযোগিতা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। আৰু ময়ো আমাৰ পাৰ্লিয়ামেণ্ট চলি আছিল, তাৰ মাজতে মোক ৰাইজে ক'লে ডিব্ৰুগড় লোকসভা সমষ্টিটো মাৰ্ঘেটাৰ পৰা আৰম্ভ কৰি খোৱাঙলৈ বিভিন্ন বিধানসভা সমষ্টিৰ ৰাইজ ক্ষতিগ্ৰস্ত হৈছে। অসমৰ প্ৰায় 18-19খন জিলা ক্ষতিগ্ৰস্ত হৈছে। গতিকে এই অৱস্থা বুজ ল'বৰ বাবে ময়ো ততাতৈয়াকৈ আহিলোঁ আৰু সমষ্টিৰ ৰাইজৰ সৈতে যোৱাকালি প্ৰায় ডিব্ৰুগড় গুলিয়াজান আজি খোৱাঙলৈ আহিছোঁ, ইয়াৰ পাছত ফালাফা চাবুৱালৈও যাওঁ আৰু গতিকে তিনিচুকীয়া জিলালৈকো যাম। এনেধৰণে ময়ো ৰাইজৰ বুজ লৈছোঁ আৰু এই সময়ত আমাৰ প্ৰধান কৰ্তব্য যে আমি সকলোৱে মিলি ক্ষতিগ্ৰস্ত ৰাইজক সহায় কৰিব। হালধিবাৰী যিটো মথাউৰি প্ৰতি বছৰে এইটো মিয়াদ উকলি গৈছে বুলি ৰাইজে ক'ব খোজে, প্ৰতি বছৰে তাতে বানৰ সমস্যা আছে আৰু মথাউৰিৰ ওপৰতে পানী বাগৰি আছে, সেইটো পুনৰ নিৰ্মাণৰ কাৰণে কিবা নিশ্চিতভাৱে যিমানবিলাক মথাউৰি ভাঙিছে সকলো মথাউৰি নিৰ্মাণ কৰা হ'ব।